हेलो गाइस, टेस्ट ऑफ नॉर्थ ईस्टर अन्य এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি এটা নতুন ভিডিঅ'। আজি আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰিব লৈছোঁ। ৰেচিপিটো হৈছে মাছৰুমৰ কাৰী এটা বনোৱাই দেখা মই ঘৰতে কৰিছিলোঁ অলপমানকৈ। মাছৰুম আনি বিশ্বনাথ কৃষি মহাবিদ্যালয়ৰ পৰা আনিছিলোঁ, গুটি অলপ আনি ঘৰতে কৰি চাইছিলোঁ। আজি প্ৰায় এমাহমানৰ আগতে আনি কৰিছিলোঁ, এতিয়া হৈছে। তাৰে এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছিলোঁ। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। মাছৰুম বনাবলৈ মই প্ৰথমে এটা পিঁয়াজ কাটি ল'লোঁ, এয়া অলপ আদা নহৰু, দুটা আলু বইল কৰি ল'লোঁ, অলপমান মটৰ আৰু এইফালে সেইখিনি মাছৰুমখিনি কাটি ল'লোঁ। ইয়াত মোটামুটি হ'ব আপোনাৰ আধা কেজি আৰু দুটা বিলাহী আৰু লগতে এটা মোৰ নিজে ঘৰতে তৈয়াৰ কৰা এটা মছলা। এই মছলাটো দিয়ে বনাম। মোটামুটি গৰম হ'ল। এতিয়া ইয়াতে পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি দি মোটামুটি ৰঙা হোৱালৈকে ভাজিব লাগিব। পিঁয়াজখিনি ৰঙচুৱা হৈছে। এতিয়া আদা নহৰু পেষ্টখিনি দি অলপ সময় ভাজিব লাগিব। কি কৰিছে চুনু? কি চাইছে চুনুৱে? সেই কি চাই আছে? এতিয়া ইয়াত অলপমান হালধি গুড়া দিম। গুড়াখিনি ভালদৰে মিহলি কৰি ল'ব। এতিয়া কাটি থোৱা বিলাহীখিনি ইয়াত দি দিম। লগতে সোৱাদ অনুসৰি নিমখটো দি ল'ব। দি বিলাহীখিনি ভালদৰে সিজালৈকে ভাজিব। বিলাহীখিনি সিজিছে। এতিয়া বইল কৰি থোৱা আলু দুটা দি দিম। মটৰখিনি দি ভাজিব লাগিব। লগতে ঘৰতে তৈয়াৰ কৰা মছলাটো অলপ পৰিমাণে দি দিছোঁ। এতিয়া এইখিনি ভালদৰে ভাজি ল'ব লাগিব। লাষ্টত মাছৰুমখিনি দিম, দি লৈ ভাজিম মাছৰুমৰ লগত লাষ্ট। আৰু মাছৰুমখিনি মই ফ্ৰাই কৰি নলওঁ। কিছুমানে এক্সট্ৰাকৈ ফ্ৰাই কৰি লওঁ, মই ফ্ৰাই কৰি নলওঁ। মাছৰুম ফ্ৰাই কৰি ল'লে তাৰ আচল টেষ্টটো নাপায়। সেইটো কাৰণে মই ডাইৰেক্ট মাছৰুমটো ফ্ৰাই নকৰাকৈ দিওঁ। আপোনালোকে কেনেদৰে খাই ভাল পায় কমেণ্ট কৰি জনাব। এতিয়া মাছৰুমখিনি দি দিম। এইখিনি ভাজিব লাগিব ভালদৰে। এইখিনি ভজা হৈ গৈছে। এতিয়া ইয়াত অলপ পৰিমাণে গৰম পানী দি 5 মিনিট সময়ৰ বাবে হাই ফ্লেমত সিজিবলৈ দিব। এয়া ৰেডি, আমাৰ মাছৰুম কাৰী ৰেডি হৈ গৈছে খাব পৰা। অকণমান পানী খাব দিয়ে এইটো। চ' গাইজ, আজি ভিডিঅ' চাই কেনেকুৱা পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট এণ্ড এণ্টাৰটেইনমেণ্ট। থেংক ইউ। এয়া আমাৰ মাছৰুমৰ কাৰী ৰেডি, আমি খাবলৈ লৈছোঁ এতিয়া। এয়া চুনুৱে খাই আছে।
চ' গাইজ আজি ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট থেংক ইউ